সহযোগ কৰিছে কলগেট ডেন্টিষ্টে পৰামৰ্শ দিয়া নম্বৰ ওৱান ব্ৰেণ্ড আৰু আইডিয়া ফ'ৰ জি দ্য বিগেষ্ট স্মল চেঞ্জেছ হিয়াৰ বৰ্মনৰ নিচিনা চিনিয়ৰ মানুহ এজনে কোনো কাৰণ নোহোৱাকৈ হঠাৎ গুচি যাওঁ বুলি গুচি যাব পাৰেনে আগতেতো এনেকুৱা হোৱা নাছিল আগতে চাগে প্ৰব্লেম আগতেও আছিল অপৰূপা হয়তো ইয়াতকৈ বেছি আছে হয়তো মই টেনচনত পৰোঁ বুলি সেই প্ৰব্লেমবোৰ মোক জানিবলৈ নিদিয়াকে তেওঁলোকে নিজে নিজে ছল্ভ কৰিছে তেতিয়াতো প্ৰব্লেম পাই কোনেও গুচি যোৱাৰ কথা ভবা নাছিল কিন্তু এতিয়া চোৱা এতিয়া অকল যাওঁ বুলি ভবাই নহয় যাওঁ বুলি গুচিয়েই গৈছে কি হৈছে অপৰূপা তোমালোকে কথাবিলাক অকণো গুৰুত্ব দিবলৈ চেষ্টা কৰা নাই কিয় মানুহৰ সূক্ষ্ম মনক যদি কোনোবাই অবজাৰ্ভ কৰিব নোৱাৰে তেতিয়াহ'লে সি কেতিয়াও ছাকচেছফুল বিজনেছমেন হ'বই নোৱাৰে আৰু সেইকাৰণে প্ৰীতমহঁত ছাকচেছফুল বিজনেছমেন যিটো কাম কৰিম বুলি ভাবে সেইটো কাম কৰিয়ে পেলায় তাকেইতো কেনেকৈ সম্ভৱ অংক কৰিছে আচল কথাটো বুজিব পাৰিলে চব কথা ক্লিয়াৰ হৈ যায় তোমাকো কলৈ যাব কোৱা নাই ন বিনয় তেতিয়াহ'লে ক'ত যাব পাৰে মোক এটা কথা ভালকে কওকচোন ছাৰে বাৰু কাৰোবাৰ লগত কাজিয়া লাগি গৈছিল নেকি অঁ গালি পাৰিছে তেওঁতো তেনেকৈ গালি নাপাৰি কিন্তু কথাবিলাক টানকৈ কৈছিল যিটো কথাৰ কাৰণে খং কৰিছিল কথাটো এনেকুৱা আছিল নেকি বাৰু কেনেকুৱা মানে কথাটোৱে মনত দুখ দিয়াৰ নিচিনা কি কৰিব কি নকৰিব উপায় বিচাৰি নোপোৱাৰ নিচিনা অঁ তেওঁ কনফিউজড হ'ব পাৰে মনত দুখো লাগিব পাৰে কথাটো কেনেকৈ ভাবিছে তেওঁৰ মনৰ ওপৰতহে কথা এতিয়া তেনেহ'লে গম পাই গ'লো কি ছাৰ ক'ত যাব পাৰে মই গম পাই গ'লো ক'ত যাব পাৰে বিনয় আজি আপুনিয়ে চাব আহক ক'ত এ আহকচোন আহক দেউতা ক'ত বিনয় আগতে আহকচোন আপুনি ক'লৈ অকণমান এফালে আহিব লাগিব আহক দেউতা ইয়াত কি কৰিছে বিনয় কি কৰি আছে নাজানো নহয় কিন্তু মন বেয়া লাগিলে ছাৰ ইয়াতে বহি থাকিল ব'লক তালৈকে যাওঁ ৰবাচোন আমি গ'লে তেওঁ ডিষ্টাৰ্ব পাবওতো পাৰে নাযাওঁ দিয়া আচলতে বৌ কোৱা মন বেয়া লাগিলে ছাৰ ইয়াত বহি থাকিল মোৰো জানিবলৈ মন যায় যাবলৈতো আৰু বহুত জেগা আছে ক'লৈকো নগৈ ইয়ালৈ কিয় আহে ওচৰলৈ যোৱা হ'লে আপুনি কথাটো সুধিব পাৰিলেহেঁতেন দাদাই আকৌ বা কিয় ফোন কৰিছে মোৰ কথা নক'ব দেই হেল্ল' অঁ ক'ত আছা অলপ ওলাই আহিলোঁ কওকচোন অঁ আজি ইভিনিং মই এটা প্ৰগ্ৰেম কৰাৰ কথা ভাবিছোঁ কি প্ৰগ্ৰেম ইভিনিং ক'ৰবাত ওলাই যাওঁ বোলা আহিবানে মোৰ লগত অফক'ৰ্চ তোমাৰ লগতে ঠিক আছে মই অফিচলৈ গৈ কথা পাতি আছোঁ অ'কে আহা অঁ বিনয় আমি যাওঁ বোলা কিবা হ'ল নেকি বৌ নাই একো হোৱা নাই দেউতাই আমাক এনেকৈ দেখিলে বেয়া পাব পাৰেতো মই আকৌ ছাৰক লৈ যাম বুলিয়ে ভাবিছিলোঁ এতিয়া নালাগে দিয়া পিছত আহি লৈ যাম ঠিক আছে তেনেহ'লে ব'লক অনুজ তুমি যে মাজে মাজে এবচেণ্ট মানি থৈ যোৱা মই সেইটো নটিচ নাই কৰা হয় নেকি মই কিন্তু গমে নাপাওঁ আজি তোমাৰ লগত বহি ভালকৈ কথা পাতিব লাগিব নাজানো আৰু তুমি কি ভাবি আছা মইতো চেকেটো খাই এনজয়হে কৰি আছিলোঁ অ'কে এনিৱেজ তোমাৰ ফেভৰেট ব্ৰেণ্ডটো কি মইতো সদায় এইটো ব্ৰেণ্ডে খাওঁ তোমাৰ নো নাথিং একচুৱেলি মোৰ একেটা বস্তুৱেই সদায় ভাল নালাগে আচ্ছা আমি যাব পাৰোঁ নেকি চিয়'ৰ ব'লা ছাৰ মই ইয়াত আছোঁ বুলি তই কেনেকৈ জানিলি আপোনাৰ মন বেয়া লাগিলে ইয়ালৈকে আহে মই জানো নহয় সন্ধিয়াই হ'ব হ'ল যাওঁ ব'ল তই অফিচৰ পৰা আহিছনে ইহঁতবোৰ গ'ল মই অহাৰ আগে আগে ওলাই আহিলে যাওঁ ব'লক অঁ যাবতো লাগিবই নগ'লে কেনেকৈ হ'ব
অহ, আমাৰ মহাপুৰুষৰ বা কি হল? এই বৰষুণত ভিজা বান্দৰটোৰ দৰে দেখোন গছৰ গুৰিত জুপুকা মাৰি বহা দি বহি আছ। নহ'লেনো কি কৰিম? কিয়, খোৱা বোৱাৰ যোগাৰ নকৰ নেকি? কৰিব লাগে, কোনেবা আকৌ খায় কোনেবা নাখায়। কিয়, ইহঁতৰ কিবা লাগিল নেকি? লাগিছেনে ভাগিছে কেনেকে গম পাম? কিয়, কিবা হল নেকি? মানুহ থাকিলেহে ঘৰত। নাই, ক'ত গৈছে? নাজানো, কলৈ গৈছে কি কথা একোৱে গম নাপাওঁ। বাহিৰতে খাই আহেনে বা কিয়ে? মোক নোকোৱাকৈ অপৰূপা কৰিবলৈ গুচি গৈছে। বাবাৰ কথাটো বাৰু মই বাদ দিলো, দুয়োজন দেখোন একেলগে গৈছে। অ, দুয়োজনৰে কিন্তু বৰ মিলামিচা দেখিছো দেই। এইখন কি হৈছে ধৰিব পৰা নাই, ভগৱানেহে জানে আৰু। কি হৈছে তোমাৰ? তুমি সব সময়তো কিয় এনেকৈ থাকা? মনটো একেবাৰে ভাল লগা নাই। একেখিনি কথা ভাবি নাথাকিলেই হ'ল। কেনেকৈ নভবাকৈ থাকোঁ বাৰু কোৱাচোন? ঘৰৰ পৰা ল'ৰা এটা এনেকৈ নাই বুলি নোহোৱা হৈ গৈছে। ক'ত আছে, কি কৰিছে, কি খাইছে? ওলাই গৈছে যেতিয়া নিজৰ ব্যৱস্থা নিজে কৰিব, তুমি টেনশ্যন লৈ কি লাভ? ইয়াত লাভ লোকচানৰ কথা নাহে জিত, মই তাৰ বায়েক, মই তাৰ কথা চিন্তা নকৰাকৈ থাকিব নোৱাৰোঁ। বায়ে দেখোন নৰ্মেলি আছে। তুমি কেনেকৈ জানিলা? অঁ, নৰ্মেলি আছে, অফিচত আহিছে, কাম কৰিছে, হাঁহি ধেমালি কৰি আছে। তাই চাগে পাৰিছে জিত, কিন্তু মই নোৱাৰোঁ। তাই নৰ্মেলি ভবাটো একো ডাঙৰ কথা নহয়, কাৰণ তাই এইখন ঘৰৰ পৰা ওলাই গৈছে। তুমিও তেনেকৈ ভাবি ল'লে হ'ল। চব কথা এনেকৈ ভাবিব পৰা হ'লেতো ভালেই আছিলে, তেতিয়া চাগে পৃথিৱীত একো কথাই জটিল বুলি নাথাকিলেহেঁতেন। মই এতিয়া ইমান গধুৰ কথা ভাবিবলৈ নাই, বহুত ভোক লাগিছে, সোনকালে ভাত পানী বনোৱা যোৱা। ঠিক আছে। অপৰূপৰ প্ৰীত দুয়োৰে এটাও ফোন উঠো নাই যে। কল দিব লাগে, কি লিখে বা? আৰু কথা নাপাতিলেও হ'ব। দি দিছোনে? দিছো জেগাত, জেগাত দিছো। মনটো বেয়া লাগিছে, মেছেজ এটা লিখি পঠাই দিলি। মনটো ভাল লাগিলেও মেছেজ এটা লিখি দি দিলে হ'ল। আপুনি কথাটো বুজাই নাই ছাৰ। কি বুজা নাই? মেছেজ এটা মানে কাষ্টমাৰ কেয়াৰ পৰা মেছেজ এটা আহিছিলে, মই বুজি পোৱা নাই। বায়ে পুতি পঢ়ি আছো, মই বুজি পাওঁ নেকি? এতিয়া পালি? নাই পোৱা। তেতিয়াহ'লে এনেকে মেছেজটো চাই হাঁহি আছিলি কি? মোক ঠগিবলৈ আহিছ হা? ৰ, সিহঁতে ইমান দেৰি ক'ত কি কৰি আছে সেইটো গম পাবলৈ তোক ফোন এটা কৰিবলৈ কৈছিলো নে নাই? কৈছিলো নে নাই? কৈছিলে। ফোন কৰিলি? কৰিবলৈ লৈছিলোহে ফোনটো। একদম উল্টা পুল্টা কথা নকবি, কথা ক'বলৈ মন নাই যদি একদম চুপচাপ বহি থাক। কৈ যা, বহি থাকোগে। ক'ত? মোৰ বিচনাতে বহি থাকোগৈ। তোৰ বিচনাত বহক, মোবাইলটো থৈ যা। কি, মোক ইমান বুৰ্বক বুলি ভাবিছ? এই, তোৰ এই আধা লিখা মেছেজটো পঠাব লাগিব নহয়। এই শুন শুন, তই এই মেছেজবিলাক যে পঢ় তই ইংৰাজীত পঢ় নে অসমীয়াত পঢ়? অফ কোর্স। ওকে, ইফ ইউ সে সো। একচুয়ালি ও okay. নোকোৱাকেনো কেলে যাব লাগে? খঙত একেবাৰে মুখে থেতেলিয়াই আছে।
অপূৰ্বা, তুমি অলপ দেৰিকৈ আহা নেকি? কিয়? মই মানে ড্ৰেছটো চেঞ্জ কৰি লওঁ। আপুনি এতিয়াও মোৰ ওচৰত সহজ হ'বই পৰা নাই ন? তুমি জানো পাৰিছা? অৱশ্যে হয়, কথাবোৰ ভাবিলে কেতিয়াবা আচৰিতেই লাগে। আমি একেলগে প্ৰায় এটা বছৰ পাৰ কৰিলোঁ, একেলগে খাইছোঁ, একেলগে একেখন বিছনাতে শুইছোঁ। তাৰপিছতো আমি ইজনে সিজনৰ লগত ফ্ৰী হ'বই পৰা নাই। ইজন্ট ইট ৰিয়েলি ষ্ট্ৰেঞ্জ? আৰু হয়তো সহজ নোহোৱাকৈ। এনিৱেইজ, আপুনি ফ্ৰেছ হৈ লওক, মই দেউতা কি কৰিছে চাই আহোঁ। অপূৰ্বা, মই যি কৈছোঁ মনত ৰাখিবা। চাই লওঁ সময় কি কয়। বহুত কষ্ট কৰি নিজক সলনি কৰিছোঁতো, আপুনি বিচাৰিলেই হঠাৎ পচিবল নহ'বও পাৰে। লেটছ চি।